লকডাউন চলি থকাৰ সময়তে জুৰিয়া বজাৰত সপ্তাহটোৰ ভিতৰত দ্বিতীয়টো ভয়ংকৰ অগ্নিকাণ্ড। পুৱতি নিশা 50 মিটাৰ ব্যৱধানত দুঠাইত সংঘটিত হোৱা অগ্নিকাণ্ডত ভস্মীভূত 7খনকৈ দোকান, জুইত জাহ যায় প্ৰায় 25 লক্ষাধিক টকাৰ সম্পত্তি। কোনো দুৰ্বৃত্তই জুই লগোৱাৰ সন্দেহ স্থানীয় একাংশ ৰাইজৰ। শুনিলো, এতিয়া ঘৰৰ পৰা আহিছো, ইয়াত আহি চাইছো আগুন জ্বলি আছে, জুই জ্বলি আছে। পিছত জুই জ্বলাৰ পিছত চাইছো যে কেৰাচিনৰ গোন্ধ। হোটেল, ফাৰ্নিচাৰৰ দোকান, বিস্কুটৰ দোকান, গেলামালৰ দোকান, কাপোৰৰ দোকানৰ লগতে কেইবাটাও ব্যৱসায়িক প্ৰতিষ্ঠান চকুৰ সন্মুখতে সম্পূৰ্ণৰূপে জাহ যায়। সৌভাগ্যক্ৰমে কাষতে থকা কেৰাচিন তেলৰ ডিপু জুইৰ পৰা ৰক্ষা পৰাত অধিক ভয়াৱহতাৰ পৰা ৰক্ষা পৰে জুৰিয়াৰ বজাৰ। অগ্নি নিৰ্বাপক বাহিনীৰ 2খনকৈ গাড়ীৰে জুৰিয়া আৰক্ষীৰ সহযোগত নিয়ন্ত্ৰণ কৰে এই অগ্নিকাণ্ড। লকডাউনৰ সময়ত এনেদৰে বজাৰত জুই লগা ঘটনাই সৃষ্টি কৰিছে ৰহস্যৰ। বুলি আমাৰ সন্দেহ হৈছে, কাৰণ আমি তাতে গৈ পেলাই কেৰাচিনৰ টেমাটো পাইছোঁ। দুৰ্বৃত্ত জ্বলাইছে, দুৰ্বৃত্ত জ্বলাইছে বুলি আমাৰ সন্দেহ। ৰূপৰী হাতৰ পৰা মুজাক্কিৰ হুছেইন, অসম টুডে'।